নমস্কাৰ বন্ধু বান্ধৱীসকল, 9 ফেব্ৰুৱাৰী অৰ্থাৎ অহাকালি মাঘ পূৰ্ণিমা। হিন্দু ধৰ্মত এই পূৰ্ণিমাটিৰ অধিক মহত্ব আছে। এই পবিত্ৰ মাঘ পূৰ্ণিমাৰ দিনটিত ভগৱান বিষ্ণু ও লক্ষ্মীদেৱীৰ আৰাধনা কৰাৰ বিধান ৰৈছে। শাস্ত্ৰৰ অনুসাৰে এই পূৰ্ণিমাত দান ধ্যান ও পূৰ্ণ স্নান কৰাৰ অধিক মহত্ব ৰৈছে। এই মাঘ পূৰ্ণিমাৰ দিনটিত ব্ৰহ্ম মুহূৰ্তত উঠি স্নান কৰিলে ভগৱান বিষ্ণুৰ অশেষ কৃপা লাভ হয়। কোৱা হয় যে এই মাঘ মাহটি স্বয়ং ভগৱান বিষ্ণুৰ মাহ, আৰু এই পবিত্ৰ মাঘ পূৰ্ণিমাৰ দিনটিত গংগা জলত স্বয়ং ভগৱান বিষ্ণুৰ নিবাস হয়। গতিকে এই দিনটিত যদি ব্ৰহ্ম মুহূৰ্তত উঠি স্নান কৰা হয় তেন্তে 10,000 অশ্বমেধ যজ্ঞৰ ফল লাভ হয়। এই পবিত্ৰ পূৰ্ণিমাৰ দিনটিত স্নান কৰিলে ভগৱান বিষ্ণুৰ অসীম কৃপা প্ৰাপ্ত হোৱাৰ লগতে সকলো পাপ নাশ হয়। আৰু এই পূৰ্ণিমাৰ দিনটিত যদি মা লক্ষ্মীৰ ওচৰত মনে মনে ৰখা হয় এই এটা বস্তু, তেন্তে কেতিয়াও ঘৰত ধন দানৰ অভাৱ নহয়। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, পূৰ্ণিমাৰ দিনটি লক্ষ্মীদেৱীৰ অত্যন্ত প্ৰিয় দিন হয়। এই দিনটিত যদি সম্পূৰ্ণ বিশ্বাস ও শ্ৰদ্ধাৰে লক্ষ্মীদেৱীৰ আৰাধনা কৰে তেন্তে বিশেষ ফল লাভ হয়। আৰু সেইবাবেই এই মাঘ পূৰ্ণিমাৰ দিনটিত লক্ষ্মীদেৱীৰ ওচৰত ৰাখক এই এটা বস্তু, লক্ষ্মীদেৱীৰ কৃপা আপোনাৰ ওপৰত বৰ্ষিত হ'ব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। এই উপায়টি কৰিবৰ বাবে এই মাঘ পূৰ্ণিমাৰ দিনটিত লক্ষ্মীদেৱীৰ ফটো বা মূৰ্তিৰ ওচৰত 11টা কৰি আনি ৰাখিব। তাৰ পাছত কৰিকেইটাত হালধিয়ে তিলক কৰিব। তাৰ পাছৰ দিনা এখন ৰঙা কাপোৰত বান্ধি ঘৰত টকা পইচা ৰখাৰ স্থানত ৰাখিব। ইয়াৰ দ্বাৰা ঘৰত ধন টকা পইচাৰ কোনোদিনেই অভাৱ নহ'ব। ইয়াৰ পাছতো প্ৰত্যেক পূৰ্ণিমাতে উক্ত স্থানৰ পৰা সেই কৰিকেইটা আনি মা লক্ষ্মীৰ ওচৰত আগৰ দৰে একে উপায় কৰি আকৌ আগৰ ঠাইত ৰাখি থ'ব। এই উপায়টিৰ দ্বাৰা আপোনাৰ ওপৰত লক্ষ্মীদেৱীৰ কৃপা সৰ্বদাই থাকিব। গতিকে যদি ভিডিঅ'টি ভাল লাগিলে তলত কমেণ্টত লিখিব জয় মা লক্ষ্মী।